हेलो गाइस, आज मैं अपना लोगों ढाकसा एरिया तो देखा विचार अपना भिडिओ चाहिए अपना लोगों मैं आज एरिया तो देखा। हेलो गाइस, अपना आज मैं ढाकसा एरिया तो देखा आगर भिडियो मैं अपना देखाई बरकोफा एरिया तो आज मैं खासी एरिया तो देखा। अलग आगते निश्चय देखा पाले जे आमी गाँव खन फुरीबले किमान भाल लागे। आमी सहर नगर गले आमी विभिन्न धरणर डांगर डांगर अट्टालिका देखिबले पाऊं।
गाड़ी मटर देखिबले पाओ तात कोनो शांति नहुआ विभिन्न धरण शब्द शुनिबले पाओ किन्तु आमि जेतिया सहर गावले आहु जेतिया आमि गावत फुरिबले आहु तेतिया आमि इमान शांति पाओ जे तात कोनो ना गाड़ी शब्द आसे ना मानुहर कोलाहल शब्द आसे यात कोनो अशांति बस्तु नाय आमि यात शांति पाओ किन्तु एतु मय निजर जितु मनर भाव एतु केवल कले नहब सकलोरे मन तो एके नहय किछु माने सहर थाकिबले ভাল পাই गतिके मय कबले बिचारिछु आपनलके सकलोरे भिडिओ तु साबो पारे सहरर भिडिओ बिलाको साबो पारे गावर भिडिओ बिलाको साबो पारे केतेबा जंगलर भिडिओ बिलाको साबो पारे ते तेनरे आपनलके साबो आपनलकक मय देखुवाय हेलो गाइस आपनलके साबो पारे आमि केने खुवा ठाइरे कोसकारि आसु यात बर माने कष्ट बुली कबो पारि ठाइतु तथापिओ आमि कोसखारि आसु আমি দুজন আছো বন্ধু বন্ধু বান্ধবী সকল আপনাদের সকলে এজন বন্ধু আগতে গে আছে আর মই পিছত ভিডিও করে আছো এটা মই আপনার মানে গাঁত থাকা গাঁত দুই ধরনের সুবিধা আর অসুবিধা আছে আর ঠিক তেনেদরে শহরত সুবিধা আর অসুবিধা আছে গাঁর গাঁও এরিয়া অঞ্চলত এনেকা ঠাই আছে কেতিয়াবা আমি মানে বহুত কষ্ট করে জীবন যাপন করবলগা হয় জঙ্গলের কাষত বাস করা লোক সকলে কিন্তু গাঁও আর শহর বলে কলে এইটো যিজন মানুহ গাঁও থাকতে অসুবিধা হয় মই মই ভাবো এই এইবিলাক মানুহে চহৰ থাকিলে নিশ্চয় তেনেকুৱাই অসুবিধাত ভুগিব লগা হয় কাৰণ এইটো টকা পইচাৰ প্ৰয়োজন হয় টকা পইচাৰ কাৰণে মানুহে একো কৰিব নোৱাৰে টকা পইচা থাকিলে মানুহে চহৰত থাকিব পাৰিব আৰু টকা পইচা নথকা মানুহবিলাকে চহৰত হ'লে কষ্ট কৰি খাব লাগিব গাঁত থাকিলে এনেকুৱা হয় আর কেতিয়াবা কেতিয়াবা এনেকুৱা ভুগিব লগা হয় আপনাদের নিশ্চয় দেখা পাইছা এনেকুৱা ভুগিব লগা হয় কিন্তু এইটো হৈছে কি কয় ডুবলি বুলি কয় বড় ভাষাত এইটো পথার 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 কেটি পথার মানে ইয়াত এনেকুৱা হয় আমি মানে পথারে খোজকাঢ়ি আহিছো সেইভাবে এনেকুৱা মানে ঠাইবিলাক খোজকাঢ়িব লগা হৈছে মানে এইটো কষ্ট বুলি নহয় আর কি এতিয়া মই আপনালোকক অলপ গাঁৱৰ খেতি দেখা পাইছে না আপনাদের মানে আমি গাঁর আহিলে বহুত ধরনের খেতে করা দেখবলে পাও কিন্তু আমি খেতক সকলক কেতিয়াও আমি মানে অপমানিত করব না লাগে খেতক সকলেহে শহর থাকা মানুষক খুবই আছে বলে কব লাগিব নহলে খেতক সকল না থাকলে আমি কেনে
মানে খাদ্য বিলা আমি কৰ পৰা পাম হে কাৰণে গাঁৱ থকা মানুহ বিলাক আমি ৰেসপেক্ট কৰিব লগা হয় গাঁৱত বাহকৰা লোক হকলক আমি ৰেসপেক্ট কৰিব লগা হয় আজি মই ভিডিওটো এখিনিতে সমাপ্ত কৰিব বিচাৰিছোঁ এই জোৱাৰৰ মাজৰ পৰাই জোৱাৰৰ খেতিৰ মাজৰ পৰাই আপোনালোকে যদি মোৰ ভিডিওটো ভাল পাইছে তেন্তে আপোনালোকে বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব আৰু যিসকলে এতিয়াও মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব মই ঠিক তেনেদৰে ভাল ভাল ভিডিঅ' আনিবলৈ চেষ্টা কৰিম কাৰণ মই বৰ্তমান নতুন ইউটিউবাৰ হিচাপে মোৰ ভিডিঅ' কোৱালিটিবিলাক ভাল হোৱা নাই কিন্তু মই চেষ্টা কৰিম ভাল কৰিবলৈ আপোনালোকে এইটো চাব পাৰে গঠি চাৰিওফালে যোৱাৰ